এদিন দেখিব খাই কারখলা ডালত উঠিল এই মুনৰ নিচিনা পাখি চেলেকা বিলাকৰে মৰণ ঘটিল পাছে মিছেছ কাকতিৰ কেনেকুৱা ব্যায়াম মুখৰ ব্যায়াম চলি আছে কা মালিক আমি চিকনা পাচানে অমিতাও বচ্চন ৱা অ তাকে ক অমিত বুলি ক'লে চিনি নাপাও নহয় হেৰা এই ইংৰাজী ভূতটো এৰাচোন বৰ বেয়া শুনে হে নহব আই চে ইংলিছ উহৰাম শুদ্ধ হলেও কথা বেলেগ আছিল মোৰ আগত মাৰা মাৰিবা বেলেগৰ আগত নামাৰিবা দেই তাৰমানে তুমি বুজা নাই আমাৰ সংগঠন মনে মনে থাক আমাৰ সংগঠন কৰিব নালাগে আজিৰ পৰা সংগঠনৰ নাম মোৰ আগত নলবি বাপ রে বাপ ইয়ো এক ঔরত ভি হামকো পতা হি নাই থা না পাই লাগি মাইজি পাই লাগু এডালে কি কলে একো বুঝি না পালু আই নো ক্যান বুঝি পালু কি বাত কইছে কুছ সমজ মে না আইল কোন হা কথা কইছে হু কাম ও কম ই কা বাত হুই ও আই এডালে কি কয়ো ইউ ইংলিশ নো ইংলিশ English matlab angrezi abcd wa oh tar mane e english can good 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 you english I english edal bhai yale kele ahile kele bahil matlab are bhara kare lichu hi ai thaku are hazama su matlab na pi chul katu malish bhi laga diu ta mane bharatiya hum na pi tu bhara humot thake are kabhi kabhi chul katna ho to bol dijiyega চুল কাট না মানে হেয়া কাট না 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 ওমেন হেয়ার নো কাট বিউটি পার্লার কাট গাঁওটো ওয়ান টু বিউটি পার্লার আছে বিউটি পার্লার মানে বিউটি পার্লার বিউটি পার্লার সব তো আমার ঠান্ডা একদম খারাপ করে দিয়েছে এসে টিম বরবাদ কর দিয়া চলতে হ্যায় হাম আরে পিপল কা ফের রে কা হে না এরালে কি বকি গলে একো বুঝিনা পালো ইংরেজিত কোলেও তো হয় অন্তত অলপ অলপ নো জানো পাই হাজবেন্ড যে নো কাম কথাটো হোৱাত এইখিনি সময়তনো কোন আহিল এই মানুহবিলাক নহয় সদায় নিজৰ সময় সুবিধা মতে আহিব কোনোবা যদি ভাড়াতীয়া হয় নহয় দুই লাখ মাৰি ইয়াৰ পৰা উলিয়াই দিম আৰে মালিক হলো বুলি ভাড়াতীয়াৰ লগত অনবৰতে কথা পাতি থাকিব নোৱাৰি নহয় আমাৰো নিজস্ব বুলি বস্তু এটা আছে শান্তি মানে কোনো আরে বড়া দেউ আহক আহক বড়া দেউ বক ওরে মই আকৌ কোনোবা ভাড়াতীয়া বুলি ভাবিছিল বুঝছে নে আচ্ছা এইবিলাক বাদ দিয়া এই ৰাতিখন কিয় আহিল সেইটো কওক ৰাতি কি কথা কয় হে কাকতি সন্ধিয়া হৈছে ঠিকেই কৈছে আগতে হোৱা হলে এনেকুৱা সময়ত আমাৰ প্ৰিঙৰ মহাসভাখন আৰম্ভ হয় হে হেৰাটো আপুনি যে ৰাতি দেৰি হলে সংলাপ খাৰ নাইট ইজ সো ইয়াং হা কি কৰিব বৰা দেউ সেইখন আনন্দ লবলৈ ডাইৰেক্টৰে পাৰমিশ্যন নিদিয়াই হ'ল নহয় কোন ডাইৰেক্টৰ কিয় আমাৰ পৰিবাৰবোৰ বিয়াৰ পিছত মতা মানুহবিলাক পত্নী ডাইৰেকশ্যনতে কাম নকৰে জানো বাৰু সেইবিলাক বাদ দিয়ক কিয় আহিলে কওক এনেইতো অহা নাই চাগে নাই এনেই ঘৰতে বহি আছিলোঁ কামো নাছিল কিয় হাতা ঘূৰাব হোৱা নাই এই ইভিনিং এগাল সোমোৱাইছোহে এতিয়া আৰু ক'ত খাব দেৰি আছে চিৰিয়েল ভাড়াঘৰ বৰলাকাই এইবোৰ চোৱাৰ পিছত ক'ব হেৰি ভোক লাগিছে ভাত দিয়ক বহুত সময় আছে এৰা সময়বোৰ নাযায় নোপোৱা হৈছে এনে এটা বয়স পালেহি যে চাৰিআলি তিনিআলিলৈ গৈ আড্ডাও মাৰিব নোৱাৰো বা কোনোবা মন্দিৰত গৈ হে ভগৱান কৰি থকাৰো বয়স হোৱা নাই বেছি ঘোষ ললে নধৰিব নেকি কিয় নধৰিব ধৰিব তামোল এখনৰ দাম 3 টকা গতিকে তামোলখন ললেও ধৰিব তাকে এজনক ফোন কৰি সুধিলত কলে 1 টকাতকে কম ঘোষ লব নালাগে ভাৰতবৰ্ষ বোলে কিবা গ্ৰয়িং দেশ এটকা ঘোষ লৈ দেশখন অপমানিত নকৰিব যিমান পাৰে বেছিকে লওক যোনে যি হয় বুজিছেনে মুঠতে এই ঘোষ খোৱা প্ৰথাটো বন্ধ হ'লেই হয় আৰু
আচ্ছা আপুনি অকণমান বহক মই ভিতৰ পৰা আহি আছো এই চাহটা নাখাওঁ নেকি হে তেৰিকা চাহটা নহয় হে কাটপিচ এটা আছে বুজিছে নাই লৈ আহোঁ দুই টাইম মাৰি দিওঁ এহ গম নাপায় বৰ ভাল হ'ব বুজিছে বহুদিন চেকি চোৱাই নাই টেষ্টটো কেনেকুৱা পাহৰিহে গৈছোঁ আনক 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 পলম নকৰিব হেৰা শুনিছা দেউতাই বিচৰা মতে সময়ত বস্তুবোৰ যোগান ধৰিবা জানাই দেখোন দেউতা কিমান ডিচিপ্লিনত চলা মানুহ আই নো কেন দেই ইউ যোগাৰ ধৰিবা ফাদাৰক মই কল কৰা নাছিলো নহয় ইউ হে কল হেৰা এতিয়া মই ডিউটি চিউটি বাদ দি দেউতাৰ পিছত লাগি থাকিলেহে হ'ব আই কি নো মুঠতে আই নো থাকৰ শহুৰেকৰ কাৰণে কিবা এটা কৰাটো চাকৰ বুলি নকয় তোমাৰ দেউতাও হয় নো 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 অনবৰতে খালি ইংলিছ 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 মোক ভিলেজ বুলি হাঁহে গাঁৱলীয়া কাৰবাৰ কৰাৰ কাৰণেহে দেউতাই তেনেকৈ কয় আৰু তোমাক অন্তৰৰ পৰা নকয় নহয় ধেমালিহে কয় ক'লে হ'বনে বিয়াৰ পিছৰে পৰা দেখি আহিছো নহয় মোৰ প্ৰতি আইটোৱেই বেলেগ যদি নো পচন্দই আছিল বিয়াই পাতিব নালাগিছিল আই নট পলাই আহিছো দস্তুমত ফাইন কৰি বিয়া হৈ আহিছো তুমি কথাবোৰ উল্টা পুল্টা কৈ কিয় লোৱা মা মৰাৰ পিছত মই অকলে আছো তোমাৰ মাদাৰো কম নাছিল বৰ বেদ আছিল হেৰা তুমি মৰা মানুহ এজনী কিয় টানি আনিছাহে দেউতাই কিন্তু এখন ঘৰত অশান্তি পাব নালাগে কৈ দিছো অ' তাৰমানে তুমি মোক ৰেডাই দেখুৱাইছা নো পঢ়া শুনা কৰা মাইকী মানুহ বুলি নাভাবিবা আই মেট্ৰিক এ কেইখন কেছতে কিমান বজাই থাকাহে মুঠতে দেউতাই এখন ঘৰত কষ্ট পোৱাটো নিবিচাৰো আই নো অশান্তি যদি ফাদাৰ অশান্তি আই নো নো দেই পিছত কিন্তু মোক দুখ নিদিবা হ'ব দেউতাক মই বুজাম তুমিও অলপমান সহ্য কৰি থাকিবা দেউতাৰ বয়স হৈছে নহয় বেছি টানকৈও ক'ব নোৱাৰো শুনিছা নহয় দেৰি হ'ল দেউতা আহি ৰৈ থাকিব লাগিলে খঙেই কৰিব অৰে চাম বেয়া নাপাব দেই মোৰ অলপ দেৰি হৈছে এ ৰ'ব হে ক'ৰবাত জুই নুমুৱাবলগীয়া আছে নেকি চাওঁ বোলক হেৰি আপুনি কোনহে মোক এনেকৈ ৰ'বলৈ ক'বলৈ মই অঁ মই কোন সেইটো বাদ দিয়ক আপুনি এইটো ঘৰত থাকে নেকি অঁ থাকোঁ আপোনাক কিয় অহ তাকে কওক কিয় দৰকাৰ নাই আচ্ছা আপুনি কি কৰেহে হেৰি কথা নাই বতৰ নাই আপুনি ৰেগিং কৰাৰ দৰে কৰিছে যে আপুনি কি ইয়াৰে দাদা নেকি ককাই নহয় মালিক মানে কি মানে এইখন ঘৰৰ মালিক অ' আপুনি মালিকৰ য়েছ ওৱান এণ্ড অনলি ছাৰ সেইকাৰণে আপুনি ক'ৰ পৰা আহিছে কি কথা বতৰা মই জনাটো প্ৰয়োজন হয় তাৰমানে এইকেইদিন কি হৈছে জানে দেউতা মানে থাৰ্ড ক্লাছ মানুহ কিছুমানক ঘৰ ভাড়ালৈ দি আছে আচ্ছা আপুনি কি কৰে নক'লে এই এছিষ্টেণ্ট কৰোঁ ৱৰ্কশ্বপত আচ্ছা আচ্ছা অ' পাৰ্মানেণ্ট নে দৰমহা পায় নাপায় দৰমহা নাপালে কেনেকৈ চলোঁহে চাওক মানুহবোৰে যেতিয়া আমাৰ ইয়াত ভাড়াঘৰটো লয় ৰুমবোৰ ভালৰ ভালটোহে লাগে কিন্তু পইচাটো দিয়াৰ সময়ত চবৰে নাখৰামি কিছুমানেতো পইচা নিদিয়াকৈ পলায় হেৰি আপুনি মোক তেনেকুৱা বুলি কিয় ভাবিলে শুনক মোৰ দেউতা এজন শিক্ষক সদায় চিধা পথত চলা মানুহ তেনেকুৱা পিতৃৰ পুত্ৰ মই অ' তাৰমানে আপুনি এইটো ক'ব খুজিছে নেকি যে পৃথিৱীৰ প্ৰত্যেকজন চোৰৰ পুতেক চোৰেই হ'ব নাই নাই মই সেইটো ক'ব খোজা নাই মই জাষ্ট কথাটোহে কৈছোঁ আচ্ছা আহিছোঁ দিয়ক যি জানে পাছত জানি ল'ব দেউতা আহি বাছ ষ্টেণ্ডত ৰৈ থাকিব পাৰে সময়মতে গৈ নাপালে দেউতাই লেকচাৰ শুনাব আহিছোঁ ঠিক আছে মাথাডাল বিৰাট টিনটিনাইছে দেই কিমান নো খাইছিলোঁ প্ৰথম তিনিডাগি অলপমান ষ্ট্ৰং আছিলে বাকী দুইডাগি অলপ পাতল আছিলে শেষত মই নাখাওঁ বুলি কোৱাত কাকতি আকৌ তিনিডাগি খোৱালে তিনিয়ে দুয়ে পাঁচ আছে তিনিয়ে আঠ আঠডাগিয়ে খাইছিলোঁ বেলেঞ্চটো ঠিকেই আছিল কোনেওতো ধৰিব পৰা নাছিল চাগে বাহ বেলেগ বিষাইছে দেই চাহ একাপ খাব লাগিব নিজে বনাই খাব লাগিব এওঁতো বনাই নিদিয়েই হেই কালি ৰাতি আপুনি মদ খাই আহিছিল মই মদ খাই আহিছিলোঁ হেৰা মই মদ খাইছিলো বুলি তোমাক কোনে ক'লে কোনে ক'লে কোনেও ক'ব নালাগে কালি সেই বান্দাখন এনেকে বগাই বগাই কোন উঠি আহিছিল আকৌ মোক দেখি নমস্কাৰ কাকতীয়নী এই বুলি কোনে কৈছিল মই মানুহজনী ভিতৰলৈ গুচি যোৱাৰ পিছত মোৰ পাছে পাছে খেদি গৈ মোৰ নাকটোত বায়াপতি টিপি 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 টিং টং কৈ কলিং বেল কোনে বজাইছিল কি মই তোমাৰ নাকটো কলিং বেল বুলি বজাই আছিলো আৰু কি কোৱা নাছিলে বাথৰুমলৈ যাওঁ বুলি সেই পাকঘৰতে
হেই কইব খুইছিল ভাগ্য ভাল মই টানি আনিলো বুলিহে ওরা ওরা তেনুকা কথা নকব দেই মই কেতিয়াও তেনুকা কৰা নাই এ বৰাই তেনুকা নকৰেও আই আই দেহি তেনেকৈ কয় হ ভাত খাবলৈ লৈ ভাতা পাতাত বহি বায়াপতি ভাত গহা লৈ নাকপটা ঠুমাই মুখত ঘহে এরা অকণমান খাইছিলো আৰু কাকতিও বহুদিন খোৱা নাই ময়ো বহুদিন খোৱা নাই অকণমান খালো আৰু অকণমান খাইছিল হে লাজ নালাগে বুহা হল মানুহে যদি আস্তাত দেখিছে কি বুলি ভাবিছে বাও অভিজিৎ দা দেৱজিৎ দাহঁতে যদি দেখিছে মই মৰি যোৱাই ভালো তোৱাহে তোমাৰ অভিজিৎ দা দেৱজিৎ দাক মোৰ ভালদৰে জনা আছে ৰাতি হলে চাগে মোতকৈ বেছি বেয়া অৱস্থা হয় তাকো সদায় অভিজিৎ দা দেৱজিৎ দাহঁতৰ কথা তেনেকৈ নকব দেই সিহঁতে মদ খালেও ষ্টেণ্ডাৰ্ড আছে মদাহীৰ আকৌ ষ্টেণ্ডাৰ্ড হ'ব দিয়া এদিনে খাইছিলো আৰু তুমি যিমান বেছিকৈ কৈছা নহয় সিমান একো বেছি মোৰ হোৱা নাই এতিয়া যোৱা চাহ একাপ বনোৱাগে মোক গছ পৈছে যাওক নিজে বাকী খাওকগে সঁচাই বাৰু কালি মোৰ বেছি হ'ল নেকি আগতেতো মই কেতিয়াও চিৰি বগাবলগীয়া অৱস্থা হোৱা নাছিল নে কাকতিয়ে কিবা মিহল কৰি দিলে এ নাই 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 আচল কথাটো হ'ল মোৰ দেহাটোৱে লাহে লাহে হজম কৰিব নোৱাৰা হৈ আহিছে তথাপিও এ অমুকা সেও মনাবিধৰ মানুহ নহয় যাওঁ নিজে চাহ কাপ বনাই খাওঁগৈ বাপ ৰে বাপ অ তুমি কৰবালৈ যোৱা নযাওঁ ফাদাৰ কাম সেইকাৰণে আই ৰৈ আছো নযাওঁ ফাদাৰ কাম বাহ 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 ডোণ্ট নেগলেক্ট সৰুৰে পৰা তই এইবোৰ কথা নেগলেক্ট কৰাৰ কাৰণে এতিয়া এ এছ টি চিত সাধাৰণ চাকৰি এটা কৰিবলগীয়া হৈছে আদাৰৱাইজ ইউ উড বি এ প্ৰফেছৰ ইন এ প্ৰেষ্টিজিয়াছ জব ৰাম দেউতা হ'ব দিয়া এতিয়া বলা ভাৰাঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গাৰ্মি ককাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এ চি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ অ তুমি কৰবালৈ যোৱা নযাওঁ ফাদাৰ কাম সেইকাৰণে আই ৰৈ আছো নযাওঁ ফাদাৰ কাম বাহ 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 এৰা তুমি কি তামাম ইংৰাজী কোৱা হে কিন্তু কিন্তু এইখিনি কথা অসমীয়াত কোৱা হ'লেও মই বুজি পালোঁ হয় ন আই ইংলিছ আই মেট্ৰিক এৰা তোমাৰ ভাষাটো বুজি পাবলৈ বৰ টান হে মানে তুমি ক'ব খুজিছা যে তুমি ক'লৈকো নোযোৱা কোনোবা আহিব নহয় জানো আগতেই চে দেখোন ফাদাৰ কাম তোমাৰ দেউতা আহিব ন হাজবেণ্ড ফাদাৰ তাৰ মানে তোমাৰ শহুৰ দেউতা আহিব কিন্তু তুমি এনেকৈ সাজি কাজি আছা যে আই ইংলিছ হয় ফাদাৰে ভাবে মোক ভিলেজ বুলি সেইবাবে আই ড্ৰেছ ভিলেজ বুলি নপাত্তা আচ্ছা তোমাৰ গোটেই কথাখিনিৰ সাৰাংশটো এইটো যে তোমাক গাঁৱলীয়া বুলি তোমাৰ শহুৰ দেউতাই হাঁহে সেইবাবে তুমি এনেকৈ সাজি কাচি ৰৈ আছা কিন্তু তেখেততো গাঁৱতেই থাকে মোৰ হেনো ন পঢ়া শুনা সেইবাবে মই দেখুৱাই দিম আই ইংলিছ আই মেট্ৰিক আই মেট্ৰিক মানে মেট্ৰিক পাছ হোৱাত বুলি ভাবিছে মোক মেট্ৰিক পাছ ঠিকেইতো ইমান পঢ়া শুনা কৰা মানুহজনীক এনেকৈ হাঁহিব লাগেনে ভাল ভাল বুজিছা তোমাৰ এই ধুনীয়া ইংৰাজী তুমি নেৰিবা হোৱাত বুলি ভাবিছে ঠিক আছে ইউ ৰোৱা আই যাওঁ মৰ্ণিঙৰ পৰাই ৰৈ আছো আমনি লাগিছে আৰু আই হোম গ' মানুহজনীয়ে বৰ বেয়া ইংলিছ কয় আৰু ইংলিছৰ ভূতে বৰ বেয়াকৈ এওঁক লম্বিছে হয়তো মেট্ৰিক পাছ কৰা ছোৱালী এজনী গাঁৱলীয়া বুলি ক'লে কিয় মানিব ঠিকেইতো Thank you.
দেউতা পালাহি। এতিয়া কেইটা বাজিল? মই কেইটা বজাত পোৱাৰ কথা আছে? নহয় মানে গুৱাহাটীত ট্ৰেফিক জাম নহয় নেকি? সময়ত আহি পাবলৈ অলপ দিগদাৰ হয়, অলপ সময়হে দেৰি হৈছে। বেড, ভেৰি বেড, হা বি ভেৰি পাংচুৱেল। ৱাটাৰলু যুদ্ধত নেপোলিয়নে 5 মিনিট পলম কৰাৰ কাৰণে কি হৈছিল, তেওঁ পৰাজয় বৰণ কৰিবলগীয়া হৈছিল, নহ'লে তেওঁ গোটেই পৃথিৱীখনকে জয় কৰিলে। হ'ব দেউতা, এতিয়া নেপোলিয়নৰ কথা ওলাব নালাগে। মইতো নেপোলিয়ন নহয় আৰু এইখনো ৱাটাৰলু যুদ্ধ নহয়। ডোণ্ট নেগলেক্ট, সৰুৰে পৰা তই এইবোৰ কথা নেগলেক্ট কৰাৰ কাৰণে এতিয়া ASTCত সাধাৰণ চাকৰি এটা কৰিবলগীয়া হৈছে। আদাৰৱাইজ ইউ উড বি এ প্ৰফেছৰ ইন এ প্ৰেষ্টিজিয়াছ জব। ৰাম দেউতা, হ'ব দিয়া, এতিয়া বলা। দেউতা আৰু এটা কথা, ভাড়াঘৰত বহুত মানুহ থাকে, চবকে মোৰ দৰে শিক্ষা দি নাথাকিবা, মানুহবোৰে বেয়া পায়। অ' ইট মিনচ ইউ আৰ টিচিং মি। একো কোৱা নাই, কথাটোহে কৈছোঁ, ভাড়াঘৰত থাকোঁ নহয় আৰু এইকো যি টি কথা কৈ নাথাকিবা, ঘৰত অশান্তি হোৱাটো মই নিবিচাৰোঁ। তোক কোনে কৈছিল গাঁৱৰ এজনী অশিক্ষিতা ছোৱালী বিয়া কৰাবলৈ? একেবাৰে অশিক্ষিত নহয় নহয়, মেট্ৰিক পাছ। আজিৰ দিনত মেট্ৰিক পাছৰ কিবা ভেলু আছে? হা, একো ষ্টেণ্ডাৰ্ড নাই, একো কৰিব নোৱাৰিলেও অন্ততঃ টেটৰ মাষ্টৰনী এজনীকে বিয়া পাতিব পাৰিলিহেঁতেন তই। হৈছে, তাই গৈ তিনিচুকীয়াত চাকৰি কৰি থাকক, মই গুৱাহাটীত থাকিম আৰু ছুটি পোৱাৰ পিছত অহা যোৱা কৰি থাকিম, তাতকৈ ঘৰতে বহি তাই বনাই দিয়া ভাত সাজ খাই আছো। হ'ব বলা, বেগটো দিয়া। তোক কথা কৈ কি লাভ, কথা নুশুনা কাৰণেইতো এই অৱস্থা হৈছে। ৰিং চেৰিমনিলৈও গ'লো। ওমা, ৰিং চেৰিমনি মানে ল'ৰাটো এক্টৰ নহয়, ছোৱালীজনী এক্ট্ৰেছ। ভাল দাও মাৰিলে সি। মালিক ক'ত থাকে? মালিক মালিক ইয়াতে থাকে, সৌটো ঘৰ। এই মালিক পঢ়া শুনা কৰা মানুহ হয়তো, এডুকেটেড হয়তো। এডুকেটেড হয়নে নহয় সোধা নাই। তই যে কথা নাই বতৰা নাই এনেকে শিৱসাগৰলৈ গুচি গলি কেলে? গৈছিলো আৰু, এনেই গলো। কিয় কেনে গলো? এই মাৰজনী যে বেমাৰত গোটেইখন অকলে অকলে চেকুৰি ফুৰিছো, খবৰ আছে? মই গম নাপাওঁ নহয় তোমাৰ বেমাৰ হোৱা বুলি। দেউতাইও কোৱা নাই, দেউতাই জোৰ জবচ পঠিয়াই দিছে, যা দুদিনমানৰ কাৰণে ফুৰিয়া, গুচি গ'ল। দেউতাৰে জোৰকে পঠিয়াইছিল? আকৌ বোলে ৰিং চেৰিমনিৰ কাৰণে পঠিয়াইছিলে। দেউতাৰ কথা মানে একো বিশ্বাসেই কৰিব নোৱাৰি, কৈছো নহয়। চা, সিহঁতৰ ঘৰৰ লগত আমাৰ কোনো সম্পৰ্ক নাই, কোনো অহা যোৱা নাই, হয়নে? বছৰেকত সিহঁতি ফোন এটাও নকৰে, সিহঁতৰ তালৈ জোৰকে পঠাব লগা কি কথাটো আছে কচোন? গলো আৰু দিয়াচোন, কিনো নধৰিবলগীয়া কথা তাতে ধৰি আছে। বিহু চালো, ফুৰিলো, ৰিং চেৰিমনিলৈও গলো। ওমা, ৰিং চেৰিমনি মানে ল'ৰাটো এক্টৰ নহয়, ছোৱালীজনী এক্ট্ৰেছ। ভাল দাও মাৰিলে সি, হয়নে? হওক পাই, এই তোলেও তেনেকুৱা এক্ট্ৰেছ এক্ট্ৰেছ এজনীকে পোৱা হ'লে মানে অকণমান নিশ্চিন্ত হ'ব পাৰিলোহেঁতেন আৰু। নাই নহয়, কোনোবা এজনী পচন্দ কৰিবা, তাইৰো কিবা এটা নহয় কিবা এটা খুদ ওলাবই। ৰোমা, এইবাৰ কিবা এটা হ'ব যেন পাইছো বুজা। তাৰমানে শিৱদৌলত ডাইৰেক্ট লিংগটোত মই 2 লিটাৰমান গাখীৰ ঢালিছো, লগৰজনীয়ে ক'লে ঢালি থৈ আহিছো, কিবা এটা হ'ব যেন লাগিছে বুজা। কিডাল হ'ব? যোৱাবাৰ মই যাওঁতে ঢেকীয়া খোৱা, মইনাপৰীয়া, আঠখেলীয়া, জৰাবাৰী, আউনীয়াটি চবতে শৰাই দি থৈ আহিছো। ক'তা কি হ'ল? আমাৰ একো নহ'ব বুজিছ, আমাৰ কপালে বেয়া। হয় দেই, ভগৱানৰ মানে চকু মেল নোখোৱাই হ'ল আৰু। চোৱাচোন, দেউতাৰো সেই অৱস্থা, তোমাৰো অসুখ, মোৰ অসুখ ভাল হৈ গ'ল নহয়। মুখৰ এচা, মুখৰ এক্সাৰচাইজ কৰিলে এনেকে এনেকে এক্সাৰচাইজ কৰিলে একদম বঢ়িয়া হৈ যাব। চুইংগাম চুবাবলৈ কৈছিলে নহয়, সেয়া গোটেই ঘৰখনৰ কথা চিন্তা কৰোঁতে কৰোঁতে মোৰ বেমাৰৰ কথা চিন্তা কৰিবলৈ পাহৰিয়ে যাওঁ। দেউতা, সৌটো ঘৰ। সৌটো মানে সৌটোৱে তোৰ ভাড়াঘৰ? কম দামত ইয়াতকৈ ভাল ভাড়াঘৰ নাপালোঁ, ভাল ল'বলৈ হ'লে বহুত ভৰিব লাগিব, আৰু যিহে ৰুল ৰেগুলেশ্যন ইয়াত যেনিবা সেইটো নাই। আহা। নট বেড, সন্মুখত মুকলি ঠাই অকণমানো আছে, এহ চলিব, নিজৰ ঘৰৰ পৰিৱেশটো বিচাৰিলে আৰুতো নহ'ব। মালিক ক'ত থাকে? মালিক মালিক ইয়াতে থাকে, সৌটো ঘৰ। এই মালিক পঢ়া শুনা কৰা মানুহ হয়তো, এডুকেটেড হয়তো। এডুকেটেড হয়নে নহয় সোধা নাই, কিন্তু চাকৰি কৰে, অফিচাৰ ৰেংক কৰে। চাকৰি কৰিলে নহ'ব নহয়, হেৰ পিয়নৰ চাকৰি কৰিও মানুহ অফিচাৰ হোৱা দেখিছোঁ, আমাৰ তাত দেখা নাই, PWDৰ সাধাৰণ লেবাৰ আছিল, এতিয়া বোলে কিবা SO ছেকশ্যনেল অফিচাৰ, সাধাৰণ ইংৰাজী বাক্য এটা শুদ্ধকৈ লিখিব নোৱাৰে। এইজন তেনেকুৱা নহয়, কথা বতৰাও ভাল। ভাল হ'লেই ভাল, মানে আমাক এডুকেটেড মানুহ লাগে আৰু। ঔ দেউতা, হ'ব আহা বল।
ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গাৰ্মী কুকাৰৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক মেগী টু মিনিট নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ